ৰাজপথত বিশাল এছক’ৰ আগে আগে ট্ৰাক পাছে পাছে বিলাসী বাহনৰ এছক’ৰ কিন্তু কিয় কাৰ বাবে এই এছক’ৰ শুনি আচৰিত হ'ব নিষ্পাপ কয়লাৰ বাবে বিলাসী বাহনৰ এই এছক’ৰ এছক’ৰ নেতৃত্বত খুদ বিধায়ক বিধায়ক মানে কয়লাই কলা কৰা এইজন মাৰ্ঘেৰিটাৰ বিধায়ক ভাস্কৰ শৰ্মা দাক্ষিণাত্যৰ চিনেমাৰ কাহিনীৰ এই অনুৰূপ ঘটনা মঙলবাৰে মাজনিশা দেখা গ'ল তিনিচুকীয়াৰ ৰাজপথত ডিগবৈৰ সমীপৰ আনন্দবাগত বিধায়ক শৰ্মাই এছক’ৰ দি পাৰ কৰিছে ইখনৰ পাছত সিখন অবৈধ কয়লা ভৰ্তি বাহন ট্ৰাক পাৰ কৰিবলৈ আগে পিছে ঘূৰিছে বিধায়ক ভাস্কৰ শৰ্মাৰ বাহিনী কাষে কাষে দেহৰক্ষীক লগত লৈ খৰখোজেৰে সকলো দিশ চাই আগুৱাই গৈছে বিধায়ক ভাস্কৰ শৰ্মা এয়া কাহিনীৰ আৰম্ভণিহে পিছে এছক’ৰ আঁৰত আছে আন এক কাহিনী ডিগবৈৰ বিধায়ক সুৰেণ ফুকনৰ বাবেই আনন্দবাগত এইদৰে এছক’ৰ দি কয়লা গাড়ী পাৰ কৰাইছে ভাস্কৰ শৰ্মাই কয়লাৰ বাবেই এতিয়া তুংগত উঠিছে দুই বিধায়কৰ যুঁজ পিছে আন্দোলনৰ নহয় দুৰ্নীতি ভ্ৰষ্টাচাৰ মুক্ত বুলি সততে দাবী কৰা বিজেপিৰ দুই বিধায়কৰ চিণ্ডিকেটৰ অংকত এতিয়া জাঙুৰ খাই উঠিছে দল সংগঠন একদম চিনেমাটিক দক্ষিণৰ চিনেমাৰ ষ্টাইলত কে জি এফ চোৱাৰ ষ্টাইলত আমি দেখিবলৈ পালোঁ যে দুজনকৈ বিধায়কে পৃথকে পৃথকে পৃথক পৃথক দিনত এজনে কয়লাৰ গাড়ীবিলাক একেবাৰে উভতাই পঠাইছে লিডু মাৰ্ঘেৰিটালৈকে গোটেই কয়লাৰ গাড়ীবিলাক লানি লানি উভতাই পঠাইছে আৰু তাৰ চৌবিছ ঘণ্টা পাৰ হ'ল কি নহ'ল মঙলবাৰে সন্ধিয়াৰ পৰা আকৌ ভাস্কৰ শৰ্মাই ফিল্ডত নামি পৰিলে যে তেওঁৰ হাংগু পাংগু লগত লৈ চল্লিছ পঞ্চাছখন নিজৰ গাড়ী একদম স্কৰ্পিঅ'ৰ পৰা ভাল ভাল গাড়ী নেদেখা গাড়ী এটা লানি দুশ তিনিশ কয়লাৰ গাড়ী একে ৰাতিৰ ভিতৰতে পাৰ কৰাই দিছে দেওবাৰে নিশা লিডুৰ পৰা অহা কয়লা ভৰ্তি ট্ৰাক ডিগবৈৰ বিধায়ক সুৰেণ ফুকনে উভতাই পঠোৱাৰ পাছতেই মঙলবাৰে নিজেই ৰাজপথত নামিবলৈ বাধ্য হ'ল বিধায়ক ভাস্কৰ শৰ্মা বিধায়ক সুৰেণ ফুকনে কয়লাৰ ট্ৰাক উভতাই পঠোৱাৰ চৌবিছ ঘণ্টা নৌহতেই ৰাজপথত নামি এছক’ৰ দি নিজেই পৰিস্থিতিৰ নিৰীক্ষণ কৰিলে মাফিয়াৰূপী বিধায়ক ভাস্কৰ শৰ্মাই মাকুম বাইপাছৰ আনন্দবাগ চাহ বাগিচাৰ পৰা ডিগবৈলৈ কয়লা গাড়ী ৰক্ষণাবেক্ষণ দিলে ভাস্কৰ শৰ্মাৰ বিশাল বাহিনীয়ে পিছে কয়লা চিণ্ডিকেটত লুতুৰি পুতুৰি দুই বিধায়কৰ এনেবোৰ কথা কাণ্ড দেখিও এতিয়া নেদেখাৰ ভাও ধৰিছে চৰকাৰ কিম্বা প্ৰশাসনে তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামী আৰু ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট